নমস্কাৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি বহুত দিনৰ মূৰত আজি মই ভিডিঅ'টোত নেটৱৰ্ক মাৰ্কেটিঙৰ ওপৰত অকণমান ক'বলৈ ওলাইছোঁ যিহেতু নেটৱৰ্ক মাৰ্কেটিঙৰ ওপৰত মোৰ বহুত দিনৰ পৰাই ৰিকুৱেষ্ট আহি আছিলে এটা ভিডিঅ' বনাবলৈ নেটৱৰ্ক মাৰ্কেটিঙৰ ওপৰত মানুহে দুই ধৰণে কয় কিছুমানে ভাল বুলি কয় কিছুমানে বেয়া বুলি কয় আচলতে নেটৱৰ্ক মাৰ্কেটিং বুলিয়েই নহয় যিকোনো বস্তুৰ দুটা ছাইড থাকেই ভাল বেয়া পজিটিভ আৰু নিগেটিভ নহয় জানো নেটৱৰ্ক মাৰ্কেটিং মানে কি আজিকালি হয়তো অসমত সকলোৱে জানে কাৰণ অসমত বহুতখিনি মানুহ এই ইণ্ডাষ্ট্ৰিটোৰ লগত জড়িত হৈ আছে বিশেষকৈ মহিলাসকল গতিকে নেটৱৰ্ক মাৰ্কেটিং মানে কি জনাতো এইটো কাৰণে উচিত কাৰণ যিকোনো এটা বস্তু আমি ভাল বা বেয়া বুলি কোৱাৰ আগতে আমি তাৰ বিষয়ে জনাতো উচিত আৰু আনকো সেইখিনি জনোৱাটো আমাৰ দায়িত্ব হ'ব লাগে আৰু তাৰ পাছত আমি জানিব লাগে যে নেটৱৰ্ক মাৰ্কেটিং আমি কৰিব লাগে নে নালাগে আচলতে কোনে কৰিব লাগে আৰু কোনে কৰিব নালাগে এই গোটেইখিনি কথা আজি মই আপোনালোকক এই ভিডিঅ'টো ক'ম নেটৱৰ্ক মাৰ্কেটিঙক ডাইৰেক্ট চেলিং মাৰ্কেটিং বুলি কোৱা হয় এম এল এম মানে মাল্টি লেভেল মাৰ্কেটিং বুলি কোৱা হয় ইয়াক ৰেফাৰেল মাৰ্কেটিং বুলি কোৱা হয় আৰু ইয়াক পিৰামিড চেলিং বুলি কোৱা হয় এম এল এমৰ যদি আমি হিষ্ট্ৰী চাওঁ তেতিয়াহ'লে আমি দেখিম যে এইটিন এইটি ছিক্সৰ কেলিফৰ্ণিয়াৰ এটা পাৰ্ফিউম কোম্পেনী হৈছিল যিটো আগলৈ গৈ পেলাই এভন প্ৰডাক্ট হ'লগৈ আৰু সেইদৰে নাইনটি টুৱেণ্টিৰ কেলিফৰ্ণিয়াৰ এটা ভিটামিন কোম্পেনী হৈছিল আৰু যিটো আগলৈ গৈ পেলাই নিউট্ৰেলাইট কোম্পেনী হ'লগৈ চবচে পুৰণা মাল্টিলেভেল কোম্পেনী হৈছে এভন আৰু এভনৰ যিগৰাকী ছেলছমেন আছিলে তেওঁ আছিলে এগৰাকী মাইকী মানুহ আৰু তেওঁৰ নাম হৈছে পাৰ্চিছ ফাৰ এইমছ এল বি তেওঁৰ এখন কিতাপৰ দোকান আছিলে আৰু তেওঁ যেতিয়া কিতাপ বিক্ৰী কৰিছিলে কিতাপৰ লগত তেওঁ এটা এটা পাৰ্ফিউম বিক্ৰী কৰিবলৈ লৈছিলে আৰু তেতিয়া তেওঁ দেখিলে যে মতা মানুহতকৈ মাইকী মানুহ পাৰফিউমৰ প্ৰতি বেছি ইণ্টাৰেষ্টেড হ'ল আৰু তেওঁ তেতিয়া মাইকী মানুহখিনিক মটিভেট কৰিবলৈ ল'লে যে আৰু ক'লে যে মোৰ নিচিনাকৈ আপোনালোকেও পাৰফিউম বিক্ৰী কৰিবলৈ লওক আৰু লাহে লাহে আপোনালোকে অন্য মাইকী মানুহখিনিকো মটিভেট কৰিবলৈ লওক কাৰণ তেতিয়া আপোনালোকে নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'ব পাৰিব ফাইনেঞ্চিয়েলি ষ্ট্ৰং হ'ব পাৰিব ফাইনেঞ্চিয়েলি ইনডিপেণ্ডেণ্ট হ'ব পাৰিব তেওঁলোকৰ মতো খুব ভাল আছিলে যে প্ৰত্যেকজনী মাইকী মানুহে নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'ব পাৰিব আৰু সেইটো কাৰণেই নেকি এতিয়ালৈকে এভন মাৰ্কেটত টিকি আছে নহয় জানো আৰু সেইদৰে আমি যদি এম ৱে হিষ্ট্ৰী চাওঁ তেতিয়াহ'লে আমি দেখিম যে এমৱে আহিছে আমেৰিকান ৱে নামৰ দুটা শব্দৰ পৰা আৰু যিটো আৰম্ভ হৈছিল নাইনটিন ফিফটি নাইনত আৰু যিটো কোম্পেনী দুজন বন্ধুৱে আৰম্ভ কৰিছিলে এই দুইজন বন্ধুৱে নিউট্ৰ লাইটৰ ডিষ্ট্ৰিবিউটৰ আছিলে আৰু তেওঁলোকে পুৰণা ডিষ্ট্ৰিবিউটৰখিনিক নতুন ডিষ্ট্ৰিবিউটাৰ আনিলে কমিশ্যন দিবলৈ আৰম্ভ কৰি দিলে আৰু তেওঁলোকে নাইনটিন ফিফটি নাইনত এটা এছিয়েচন খুলিলে যাৰ নাম আছিলে আমেৰিকান ৱে এছিয়েচন আৰু যিটো পাছত এম ৱে হ'লগৈ আৰু তাৰ পৰা তেওঁলোকে নিউট্ৰেলৰ বাহিৰেও আৰু বিভিন্ন ধৰণৰ প্ৰডাক্ট এম ৱেৰ থ্ৰু দি মাৰ্কেটিং কৰিবলৈ আৰম্ভ কৰি দিলে যদি নেটৱৰ্ক মাৰ্কেটিং বেয়াই হয় বা যদি এম এল এমৰ প্ৰডাক্টছেই বেয়া হয় তেতিয়াহ'লে এভন বা এমব্ৰইৰ নিচিনা কোম্পেনী আজি ইমান বছৰ ধৰি কেনেকৈ টিকি থাকিব পাৰিছে আচলতে কোম্পেনীটাৰ ছাকচেছ নিৰ্ভৰ কৰে কোম্পেনী এটাৰ ইউ এছ পিৰ ওপৰত কোম্পেনীটোৰ মাৰ্কেটিং প্লেনিঙৰ ওপৰত আৰু বিশেষকৈ কোম্পেনীটোৰ প্ৰডাক্টৰ ওপৰত এইখিনি কথা মোৰ এটা ভিডিঅ'ত কোৱা আছে আপোনালোকে পাৰিলে ভিডিঅ'টো এবাৰ চাই ল'ব গতিকে নেটৱৰ্ক মাৰ্কেটিং জইন কৰাৰ আগতে কোম্পেনীটো ফ্ৰড নে কি এইখিনি জানিবৰ কাৰণে আপুনি মিনিষ্ট্ৰি অফ কনজিউমাৰ এফেয়াৰ্চৰ যিখন লিষ্ট সেই লিষ্টখন এবাৰ চাই ল'ব কোম্পেনী এটা জইন কৰাৰ আগে আগে কোম্পেনীটোৰ সদায় প্ৰফাইল চেক কৰি ল'ব কোম্পেনীটোৰ সদায় বেকগ্ৰাউণ্ড চেক কৰিব আৰু এইটো চেক কৰিব যে কোনে কোম্পেনীটো ৰেজিষ্টাৰ কৰিছে আৰু কিমান বছৰ ধৰি মাৰ্কেটত টিকি আছে কোম্পেনী এটাই যিটো প্ৰডাক্ট উলিয়ায় আৰু সেই প্ৰডাক্টটোৱে যদি জনসাধাৰণৰ উপকাৰ সাধন কৰিছে তেতিয়েলে সেই প্ৰডাক্টটো বা সেই কোম্পেনীটো সদায় মাৰ্কেটত টিকি থাকিব বুলি আশা কৰিব পাৰি এটা কথা মানুহে প্ৰাইভেট কোম্পেনীত যাব নোখোজে কাৰণ প্ৰাইভেট কোম্পেনীত মানুহে ভাবে কষ্ট বেছি হয় অভাৰটাইম কৰিবলগীয়া হয় গেমাৰী খাটিব লগা হয় টাইমৰ কোনো মূল্য নাই বছৰ কথা শুনিব লগা হয় গালি শুনিব লগা হয় কিন্তু নেটৱৰ্ক মাৰ্কেটিঙৰ প্ৰতি মানুহ ইমান আকৰ্ষিত কিয় হয় কেনেকৈ হয় কাৰণ নেটৱৰ্ক মাৰ্কেটিঙৰ বিষয়ে যদি কোনোবাই সোধে তেতিয়া এনেদৰে কোৱা হয় যেতিয়া এজন বন্ধুৱে আন এজন বন্ধুক নেটৱৰ্ক মাৰ্কেটিঙৰ বিষয়ে যেতিয়া কয় তেতিয়া কেনেকৈ কয় যে তই নেটৱৰ্ক মাৰ্কেটিঙত জইন কৰ খুব ভাল কম্পেনী অতি সোনকালে তই ধনী হৈ পৰিবি খুব সোনকালে তই গাড়ী কিনিব পাৰিবি ফ্লেট কিনিব পাৰিবি ফুৰিবলৈ যাব পাৰিবি কাৰণ মোৰ লগৰ এজনী সেইখিনি পাই আছে তই একো কষ্ট কৰিব নালাগে তই নিজৰ সময়ৰ মালিক তই নিজে হ'বি তই যিখিনি তোৰ আণ্ডাৰত জইন কৰাবি তাহাঁতৰ কমিশ্যনেই তই গোটেই জীৱন চলিব পাৰিবি কিন্তু তেওঁ এনেকৈ নকয় যে তই নেটৱৰ্ক মাৰ্কেটিঙত জইন কৰ ভাল প্ৰডাক্ট তই নিজেও ইউজ কৰ আৰু সেইখিনি প্ৰডাক্টেই তই মানুহক বিক্ৰী কৰ সময় লাগিব টাইম লাগিব ছাক্সেছ হ'বলৈ কিন্তু তাৰ কাৰণে তই কষ্টও কৰিব লাগিব আৰু যদি সঁচাকৈ এনেকৈ ক'লহেঁতেন তেতিয়াহ'লে নেটৱৰ্ক মাৰ্কেটিঙত জইন কৰা মানুহৰ সংখ্যা যথেষ্ট কম হ'লহেঁতেন কাৰণ চবকে জীৱনত ছাকচেছ খুব সোনকালে লাগে আৰু খুব সোনকালে ধনী হ'বলৈ বিচাৰে কোনো কষ্ট নকৰাকৈ কিন্তু যিটো বস্তু খুব সোনকালে উঠি যায় সেইটো বস্তু খুব সোনকালে নামি যোৱাৰ সম্ভাৱনাটো বেছি হয় এতিয়া চাওঁ নেটৱৰ্ক মাৰ্কেটিঙৰ ভাল চাইডটো মানে মানুহে কিয় নেটৱৰ্ক মাৰ্কেটিঙক ভাল বুলি কয় আপুনি যদি এখন দোকান খুলিবলৈ যায় বা এটা সৰুকৈ বিজনেছ আৰম্ভ কৰিবলৈ যায় তেতিয়াহ'লে আপোনাৰ মিনিমাম পঞ্চাছ হাজাৰৰ পৰা এক লাখ টকা লাগিবই কিন্তু নেটৱৰ্ক মাৰ্কেটিঙত কি হয় যদি আপুনি নেটৱৰ্ক মাৰ্কেটিঙৰ প্ৰডাক্ট লয় বা তাৰ কাৰণে এটা স্মল এমাউণ্ট দি পেলাই যদি সেইটো ইনভেষ্টমেণ্ট বুলি ধৰা হয় তেতিয়াহ'লে আপুনি সেই যিটো প্ৰডাক্ট কিনিলে সেইটো নিজেই ইউজো কৰিলে আৰু সেই প্ৰডাক্টখিনি আপুনি বেলেগক বিক্ৰীও কৰিলে গতিকে আপুনি নিজেই এজন বিজনেছমেনৰ নিচিনা হ'ল আৰু নিজকে আপুনি এজন এণ্টাৰপ্ৰিনৰ হিচাপে ধৰিব পাৰে আৰু যেতিয়া আপুনি সেই কোম্পেনীটোৰ প্ৰডাক্ট নিজেই ইউজ কৰিলে এজ এ কাষ্টমাৰ হিচাপে আৰু যেতিয়া সেইখিনি প্ৰডাক্ট বেলেগক আপুনি বিক্ৰীও কৰিছে এজ এ ডিষ্ট্ৰিবিউটৰ হিচাপে গতিকে আপুনি সেই কোম্পেনীটোৰ লগত ইম'চনেলি এটাছ হৈ গ'ল আৰু এনেকৈ সেই কোম্পেনীটোৰ গ্ৰ' কৰাত যথেষ্ট সহায় হয় নেটৱৰ্ক মাৰ্কেটিঙত কি হয় যিবিলাক ছেমিনাৰ হয় বা ট্ৰেইনিং হয় খুব ভাল হয় মানে মানুহৰ লাইফ চেঞ্জ কৰি দিব পৰা ছেমিনাৰ মানুহৰ পাৰ্চনেলিটি গ্ৰ' কৰি দিয়ে পজিটিভিটি আনি দিয়ে টাইম মেনেজমেণ্ট কৰিবলৈ শিকায় পিপল মেনেজমেণ্ট কৰিবলৈ শিকায় আপুনি যদি এটা প্ৰাইভেট কোম্পেনীত যায় আপুনি প্ৰথমে নিজেই মেনেজ হ'ব লাগিব কোম্পেনীটোৰ লগত কিন্তু নেটৱৰ্ক মাৰ্কেটিঙত কি হয় আপোনাক প্ৰথমৰে পৰাই পিপল মেনেজমেণ্টটো শিকাই দিয়ে আৰু এইটোৱে যিকোনো ক্ষেত্ৰতে বহুত সহায় কৰে আচলতে নেটৱৰ্ক মাৰ্কেটিঙৰ যিখিনি ছেমিনাৰ যিখিনি ভাল কোম্পেনী হয় তেওঁলোকৰ ছেমিনাৰবোৰ ইমানেই ভাল হয় এজন মানুহৰ পাৰ্চনেলিটি এনেকৈ চেঞ্জ কৰি দিয়ে এনেকৈ তেওঁ পজিটিভিটি আনি দিয়ে তেওঁ অকল নেটৱৰ্ক মাৰ্কেটিঙতে নহয় লাইফৰ যিকোনো ফিল্ডতে যিকোনো ক্ষেত্ৰতে তেওঁ ছাকচেছ পাবলৈ যথেষ্ট সহায় কৰে যদি নেটৱৰ্ক মাৰ্কেটিং সঁচাকৈয়ে যদি ভাল হয় তেতিয়াহ'লে কিছুমান মানুহৰ নেটৱৰ্ক মাৰ্কেটিঙৰ প্ৰতি এটা নিগেটিভ থট বা নিগেটিভ এটিটিউড কিয় আহে মই আগতে কৈ আহিছোঁ যে যিকোনো এটা বস্তু দুটা ছাইড থাকেই কিছুমান কোম্পেনীয়ে ডিষ্ট্ৰিবিউটৰ বঢ়োৱাত গুৰুত্ব দিয়ে যাতে ভাল কমিশ্যন পায় কিন্তু কিছুমান কোম্পেনীয়ে ভাল প্ৰডাক্ট বনোৱাত বা প্ৰডাক্ট বঢ়োৱাত গুৰুত্ব দিয়ে যাতে ভাল কাষ্টমাৰ পায় কিছুমান কোম্পেনী ভাল হ'লেও কিন্তু সেই কোম্পেনীটোৰ যিখিনি ডিষ্ট্ৰিবিউটৰছ আছে বা মেম্বাৰ্চ আছে তেওঁলোকৰ যদি কাম কৰাৰ যিটো মেণ্টেলিটি বা প্ৰচেছ বা স্কীলচ সেইখিনি যদি উন্নত নহয় বা ডেভেলপ নহয় বা তেওঁলোকে যদি ভালকৈ ট্ৰেইনিং বা ছেমিনাৰ নকৰে গতিকে ইয়াৰ এফেক্টটো পৰিবই কিছুমানে নেটৱৰ্ক মাৰ্কেটিঙত কিয় জইন কৰে পইচা ঘটিবৰ কাৰণে আৰু কিছুমানে নেটৱৰ্ক মাৰ্কেটিঙত কিয় জইন কৰে এটা ভাল প্ৰডাক্ট বিক্ৰী কৰি এটা ভাল ছাৰ্ভিচ দিবৰ কাৰণে যদিও এম এল এমৰ মতো ভাল যে ইয়াত আন এমপ্লয়ড ইউথ ল'ব লাগে মানে আন এমপ্লয়ড ল'ৰা ছোৱালীখিনি ল'ব লাগে বা হাউচৱাইফখিনি ল'ব লাগে যাতে তেওঁলোকে ইকনমিকেলি তেওঁলোক স্বাৱলম্বী হয় কিন্তু আচলতে সেইটো বহুত কম হয় কাৰণ নাইণ্টি পাৰ্চেণ্ট মানুহ সেইকাৰণে ফেইলিয়াৰ হোৱা দেখা যায় কাৰণ তেওঁলোক সেই কোম্পেনীটোৰ প্ৰতি ডেডিকেটেড নহয় ইম'চনেলি এটাচ নহয় বা তেওঁলোকে ইজি লয় যে এম এল এম হৈছে খুব সোনকালে কষ্ট নকৰাকৈ ৰাইজ কৰাৰ এটা আহিলা ইয়াত দুটা কথা আহে সেইটো হৈছে চিলেকশ্যন আৰু ট্ৰেইনিং যেতিয়া কম পঢ়া শুনা ল'ৰা ছোৱালীয়ে যেতিয়া ট্ৰেইনিং লয় সেই ট্ৰেইনিঙৰ পৰা তেওঁলোকে কিমান শিকিব পাৰিছে আৰু যেতিয়া ডিষ্ট্ৰিবিউটৰছ লোৱা হয় তেতিয়া কেনেকুৱা ধৰণৰ ডিষ্ট্ৰিবিউটৰছ তেওঁৰ আণ্ডাৰত আহিছে বা কোম্পেনীটোলৈ আহিছে সেই ডিষ্ট্ৰিবিউটাৰ্ছখিনিৰ ছিলেকশ্যনো প্ৰপাৰ হ'ব লাগে নেটৱৰ্ক মাৰ্কেটিং কৰি যদি কোনোবা এজন ছাকচেছ হৈছে কোনোবা এজন ফেইলিয়ৰ হৈছে কিন্তু কম্পেনী একেটাই কিন্তু এইটো কেনেকৈ সম্ভৱ হ'ব পাৰে আচলতে আমি কিবা এটা কাম কৰিবলৈ যোৱাৰ আগতে যদি আমি ভালকৈ চাই লওঁ যে যিটো কাম মই কৰিবলৈ গৈছোঁ সেই কামটো মোৰ কাৰণে উপযুক্ত হয়নে নহয় বা মই সেই কামটোৰ কাৰণে উপযুক্ত হয়নে নহয় বা সেই কামটো যদি মই কৰোঁ তেতিয়াহ'লে মই ছাকচেছ হ'ম নে মই ফেইলিয়াৰ হ'ম যদি এইখিনি কথা মই ভালকৈ চালি জাৰি চাই লওঁ তেতিয়াহ'লে সেই কামটো মই কৰিবলৈ লোৱাৰ আগত মই এটা প্ৰপাৰ ডিচিশ্যন ল'ব পাৰিম যে মই সেই কামটো কৰিম নে নকৰিম কাৰণ পৃথিৱীত বিভিন্ন ধৰণৰ মানুহ আছে প্ৰত্যেকজন মানুহৰ চিন্তা শক্তি বেলেগ কিছুমান মানুহ পজিটিভ মাইণ্ডেড হয় কিছুমান মানুহ নিগেটিভ মাইণ্ডেড হয় কিছুমান মানুহে কম কথা কয় কিন্তু যিখিনি কথা কয় খুব সুন্দৰকৈ কয় আৰু খুব মানুহে পচন্দ কৰে আৰু কিছুমান মানুহে বকিয়ে থাকে কিন্তু মানুহৰ মূৰত নোসোমায় কিছুমান মানুহে খুব ধুনীয়াকৈ মানুহক ইনফ্লুৱেঞ্চ কৰিব পাৰে কনভিন্স কৰিব পাৰে কিন্তু কিছুমান মানুহৰ সেই গুণটো নাই যিজন পজিটিভ মাইণ্ডেড হয় তেওঁ লাগিলে জীৱনত কেইবাবাৰো ফেইলিয়াৰ হওক কিন্তু তেওঁক সেইটো এটা লাৰ্ণিং পিৰিয়ড বুলি ধৰে কিন্তু যিজন নিগেটিভ মাইণ্ডেড হয় তেওঁ লাগিলে এবাৰেই ফেইলিয়াৰ হওক কিন্তু তেওঁ ভাবে যে মোৰ জীৱনটো শেষ এতিয়া ইয়াতে আহিব নেটৱৰ্ক মাৰ্কেটিঙত আচলতে কোন যাব লাগে আৰু কোন নালাগে যি সদায় পজিটিভ মাইণ্ডেড হয় যাৰ ইম'চনেল আৰু প্ৰেক্টিকেল দুয়োটাই থাকে যাৰ পেচেঞ্চ থাকে আৰু যাৰ ইনফ্লুৱেঞ্চ বা কনভিন্স কৰিব পৰা কেপাচিটি থাকে যি হাৰ্ডৱৰ্কৰ লগতে স্মাৰ্টৱৰ্ক কৰিব পাৰে যি নিজৰ পইচাৰ মূল্যৰ লগতে আনৰ পইচাৰ মূল্য বুজি পায় যি সময়ৰ মূল্য বুজি পায় যি সৎ চৰিত্ৰৱান লোক হয় যাতে সকলোৱে তেওঁক বিশ্বাস কৰে যি দূৰদৰ্শী হয় যাৰ অহংভাৱটো নাথাকে যি মানুহক সন্মান দিব জানে আৰু যাৰ ডেডিকেশ্যন থাকে আৰু সঁচাকৈয়ে যদি কোনোবা এজন এইখিনি গুণৰ অধিকাৰী হয় তেওঁ অকল নেটৱৰ্ক মাৰ্কেটিঙতে কিয় যিকোনো ক্ষেত্ৰতে যিকোনো জেগাতে ছাকচেছ হ'ব ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব আৰু লগতে মোৰ ফেচবুক পেজটো লাইক আৰু ফ'ল' কৰি থ'ব আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব আৰু বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে এনেকুৱা ধৰণৰ ভিডিঅ'খিনি অহাৰ লগে লগে আপোনালোকে চাবলৈ পায় তেতিয়াহ'লে আজিলৈ আহোঁ নমস্কাৰ